নমস্কাৰ মই অমূল্য আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল এডভান্স এক্সেল পাৱাৰ বিআই এণ্ড টেবুল ট্ৰেইনিঙলৈ। আজিৰ ভিডিঅ'টোত আমি শিকিম পাৱাৰ পিভট আৰু পাৱাৰ বিআই ডাটা ফৰ্মেটৰ ওপৰত। পাৱাৰ পিভট আৰু পাৱাৰ বিআই এই সকলো ধৰণৰ ডাটা টাইপবোৰ ছাপোৰ্ট কৰে। আমি পাৱাৰ পিভটলৈ শ্বেয়াৰ পইণ্টৰ পৰা ডাটা আনিব পাৰোঁ। SQL server, Excel, PDF, website, XML, CSV আমি যিকোনো ধৰণৰ ফাইল আমি পাৱাৰ পিভটত ইম্পৰ্ট কৰিব পাৰোঁ। আজি আমি এই ডাটাখিনি কেনেদৰে আমি পাৱাৰ পিভটত ইম্পৰ্ট কৰোঁ বা ইয়াৰ পিছত মই পাৱাৰ বিআইটো দেখাম, পাৱাৰ বিআইত কেনেদৰে ইম্পৰ্ট হয় আৰু কেনেদৰে আমি ডাটাখিনি মডিফাই কৰিম, ডাটা মনিপুলেশ্যন কেনেদৰে কৰিম, ট্ৰেন্সফৰ্ম কেনেদৰে কৰিম, এই গোটেইখিনি আজি আমি আলোচনা কৰিম। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ইয়াতে মোৰ এক্সেছ, XML, টেক্সট, PDF, ডকুমেণ্ট এই গোটেইখিনি ফাইল আছে। এই ফাইলখিনি মই এতিয়া পাৱাৰ পিভটত আপলোড কৰিম। প্ৰথমে মই এক্সেলটো খুলি লৈছোঁ। এইটো এক্সেল খোলা আছে। ডাটাত গ'লোঁ। প্ৰথমে মই এক্সেছৰ ফাইলটো আনিম। মই ফ্ৰম এক্সেছত গৈছোঁ। ইয়াতে গৈছোঁ মই ডেস্কটপ। ইয়াত মোৰ ফাইলটোৰ নাম আছিলে, ফল্ডাৰটোৰ নাম আছিলে অমূল্য এক্সেছ। সেইটো মোৰ টেবুলখন। এখন টেবুলত মই ক্লিক কৰিলোঁ। অ'কে। এক্সেছৰ ফাইলটো মোৰ অলৰেডি এক্সেলত ইম্পৰ্ট হৈ গৈছে। এতিয়া মই ইয়াক ইচ্ছা কৰিলে পাৱাৰ পিভটত লোড কৰি দিব পাৰোঁ। পাৱাৰ পিভটত গ'লোঁ। মই ইয়াতে গৈ এড টু ডাটা মডেল কৰিছোঁ। এতিয়া মোৰ ইয়াত ডাটা মডেলত এড হৈ গৈছে। এতিয়া মই বাকী যিমানখিনি টেবুল আছে মই ডাইৰেক্ট ইয়াতে ইম্পৰ্ট কৰিম। ইয়াত ফ্ৰম ডাটাবেজত যাম আমি। ইয়াত ফ্ৰম SQL, ফ্ৰম এক্সেছ, ফ্ৰম এনালাইচিছ, ফ্ৰম আদাৰ চ'ৰ্চ আছে। আমি এটা এটাকৈ ইয়াৰ পৰা ইম্পৰ্ট কৰিব পাৰিম। আমি আকৌ ইয়াত গৈছোঁ ফ্ৰম আদাৰ চ'ৰ্চ। এইবাৰ আমি এক্সেলৰ পৰা আনিছোঁ এক্সেল ফাইল। নেক্সট ইয়াতে মই যাম ব্ৰাউজ। ডেস্কটপত মোৰ ফাইল আছে। ফাইলটোৰ নাম আছে প্ৰডাক্ট চেল। Product cell. Use first row as the column header. Next, finish. 31টা row transfer হৈছে। এখন আহিলে আমাৰ এক্সেলৰ পৰা। এইবাৰ আমি ল'ম টেক্সট ফাইল। মই আকৌ ফ্ৰম আদাৰ চ'ৰ্চত গৈছোঁ। ইয়াতে আহিছোঁ। ইয়াত মই টেক্সট ফাইল চিলেক্ট কৰিছোঁ। নেক্সট ব্ৰাউজত গ'লোঁ। ইয়াত মই ডেস্কটপত আছে মোৰ ফাইল প্ৰডাক্ট ডিটেইলছ। এইটো এনেদৰে আহিছে। টেক্সট ফাইলবিলাকত কি হয় আমাৰ ইয়াত কলম ভাগ নহয়। সেইকাৰণে আমি কি হয় ইয়াত চাব লগা হয়। ইয়াত আমি কি দি ছেপাৰেট কৰিম, কলম, টেব, ছেমিকলন, স্পেচ। ইয়াত মই টেব দিছোঁ। টেব চিলেক্ট কৰাৰ লগে লগে চাওক মোৰ 3টা কলমত ভাগ হৈ গৈছে। ইয়াত প্ৰডাক্ট ID, প্ৰডাক্ট নেম এণ্ড কেটেগৰী। দেন ফিনিছ। এইখন আহি গ'ল মোৰ টেক্সটৰ পৰা। এতিয়া চাওক আমাৰ 3খন টেবুল আহিছে। এখন আহিলে মোৰ এক্সেল, এখন আহিছে আমাৰ এক্সেছ আৰু এখন আহিছে আমাৰ টেক্সট মানে নোটপেডৰ টেবুল। এইবাৰ আনিম আমি CSV ফাইল। ডাটাত গ'লোঁ। ইয়াতে যাম মই নিউ কুৱেৰি, ফ্ৰম ফাইল। ইয়াত লৈছোঁ মই ফ্ৰম CSV। ডেস্কটপ। ইয়াতে মোৰ ফাইলটোৰ নাম আছিলে টাৰ্গেট। এইটো আহিলে আমাৰ CSV ফাইল। ইয়াত
ইয়াক মই ক্লোজ এণ্ড লোড কৰিছোঁ এখন আহিলে ইয়াক আমি এডটো ডাটা মডেল কৰিছোঁ এতিয়া চাওক ইয়াত মোৰ 4খন টেবুল অলৰেডি লোড হৈ গৈছে এতিয়া আমি আনিব আছে PDF ফাইলটো লোড কৰি লোৱাৰ পিছত আমি ডাটাখিনি ট্ৰান্সফৰ্ম কৰিম ইয়াতে মই যাম ডাটা ইয়াত যাম গেট ডাটা ফ্ৰম ফাইল ইয়াতে আমি ল'ম ফ্ৰম PDF ইয়াত যাম ডেস্কটপ ইয়াতে মোৰ ফাইলটো আছে ফাইলটোৰ নাম আছে সেলস ইয়াতে মই সিলেক্ট মাল্টিপল আইটেমত চেক কৰিম ইয়াত মই পেজ 1 টো লৈছোঁ ইয়াত চাওক মোৰ ডাটাখিনি শ্ব' হৈছে ইয়াতে মই লোড কৰিবও পাৰোঁ বা ট্ৰান্সফৰ্ম ডাটা কৰিব পাৰোঁ মই ট্ৰান্সফৰ্ম ডাটা কৰিছোঁ গোটেই PDF ডাটাখিনি মোৰ এক্সেলত আহি গৈছে এতিয়া মই ইয়াক ক্লোজ এণ্ড লোড কৰি দিয়াৰ লগে লগে ই এক্সেললৈ আহি যাব আমাৰ ইতিমধ্যে প্ৰডাক্ট আইডি সেলস প্ৰডাক্ট ডিটেইলছ এণ্ড টাৰ্গেট 4খন টেবুল অলৰেডি মোৰ পাৱাৰ পিভটত লোড হৈ গৈছে এইটো হ'ল মোৰ ডাটা ভিউ ভিউত আমি চাই আছোঁ এতিয়া আমি চাম ডায়াগ্ৰাম ভিউ ডায়াগ্ৰাম ভিউত ক্লিক কৰাৰ লগে লগে মই এখন টেবুল শ্ব' কৰিব ইয়াতে প্ৰডাক্ট আইডি সেলস প্ৰডাক্ট ডিটেইলছ আৰু টাৰ্গেট 4খন টেবুলত শ্ব' কৰিছে এতিয়া আমি এই টেবুলখিনিৰ মাজত ৰিলেশ্যনশ্বিপ কৰিব লাগিব যেতিয়া আমি টেবুলৰ মাজত ৰিলেশ্যন কৰিম সেই ৰিলেশ্যনশ্বিপ কৰিবলৈ হ'লে আমাক এটা কমন ফিল্ড লাগিব প্ৰতিখন টেবুলৰ মাজত এটা কমন ফিল্ড থাকিব লাগিব আৰু ইটোৰ লগত ইটোৰ লিংক থাকিব লাগিব এতিয়া চাওক প্ৰডাক্ট আইডি টেবুলত মোৰ প্ৰডাক্ট আইডি আছে আৰু প্ৰডাক্ট ডিটেইলছতো মোৰ প্ৰডাক্ট আইডি আছে এইটো মোৰ ইউনিক কি আছিলে ইয়াত ডুপ্লিকেট থাকিব পাৰে কিন্তু প্ৰডাক্ট আইডিত মোৰ ইউনিক হয় গতিকে মই ইয়াৰ পৰা যদি ড্ৰেগ কৰি আনি এইটো প্ৰডাক্ট আইডিত দিওঁ তেতিয়াহ'লে ইহঁতৰ মাজত এটা মোৰ ৰিলেশ্যনশ্বিপ হ'ব এইটো হ'ল 1-to-1 ৰিলেশ্যনশ্বিপ নেক্সট আছে মোৰ সেলস টেবুলত মই প্ৰডাক্ট আইডিটোক প্ৰডাক্ট কোড হিচাপে দিয়া হৈছিলে প্ৰডাক্ট আইডি এণ্ড প্ৰডাক্ট কোড এই দুখন টেবুলৰ মাজত মোৰ ৰিলেশ্যনশ্বিপ হ'ব এইটো এতিয়া আছে মোক টাৰ্গেট টেবুল টাৰ্গেটৰ লগত মোৰ প্ৰডাক্ট আইডি ইয়াৰ হ'ব কোনটোত প্ৰডাক্ট কিমান টাৰ্গেট কোৱান্টিটি আছে সেলস অলৰেডি মোৰ 4খন টেবুলৰ মাজত লিংক হৈ গৈছে এতিয়া আমি এই 4খন টেবুলৰ পৰা যিকোনো ডাটা এক্সেছ কৰি আমি ডাটাবেছ বনাব পাৰোঁ বা ডেশবোৰ্ড বনাব পাৰোঁ ইয়াত আপুনি যিখন টেবুলেই খোলক এতিয়া মই সেলস টেবুলৰ ডাটা মই প্ৰডাক্ট ডিটেইলছত আনিব পাৰোঁ বা প্ৰডাক্ট ডিটেইলছৰ ডাটা মই টাৰ্গেটত আনিব পাৰোঁ প্ৰতিখন টেবুলৰ মাজত মোৰ ডাটা এক্সেছ হ'ব এতিয়া আমি চাম ডাটা ট্ৰান্সফৰ্ম এতিয়া ইয়াতে চাওক এইটো হ'ল মোৰ ডেট ফিল্ডটোত মোৰ ডে মান্থ আৰু ইয়েৰ ওলাই আছে মোক ইমান লং নালাগে মোক শ্বৰ্টকৈ লাগে মই ইয়াতে ক্লিক কৰিলোঁ ইয়াত মোৰ ডাটা টাইপটো ডেট ঠিকে আছে কিন্তু ফৰ্মেটটো এটা লং ডেট লৈ আছে মোক এটা শ্বৰ্ট ডেট লাগে মই এইটো চিলেক্ট কৰিলোঁ মোৰ ডেটটো চেঞ্জ হৈ গ'ল এতিয়া আগলৈ যেতিয়া আমি স্লাইচাৰ এড কৰিম বা স্লাইচাৰ ল'ম তেতিয়াহ'লে আমাৰ এনেদৰে কিছুমান ফিল্ড থাকিব যিবিলাক ফিল্ডত আমি কেতিয়াও স্লাইচাৰ এড কৰিব নোৱাৰিম যেনেদৰে ডেট এতিয়া ডেট ফিল্ডটোৰ পৰা মই ইয়াত মান্থ ডে ইয়েৰ এই বস্তুখিনি ছেপাৰেট কৰিব লাগিব এতিয়া ইয়াতে যদি মই এটা কলম বনাওঁ মান্থ
ইকুৱেল ফৰ্মেট ডেট ভেলু কমা মান্থৰ কাৰণে আমি লিখিম ডেট ভেলু কমা মান্থ এইটো হ'ল আমাৰ মান্থ আহিলে ইয়াৰ পৰা অলৰেডি মোৰ মান্থটো ইয়ালৈ আহি গৈছে এতিয়া মোক লাগে ডে ইকুৱেল সেম ফৰ্মুলা ফৰ্মেট ডেট সেল নাম্বাৰ কমা TDD ব্ৰেকেট ক্লোজ দেন এণ্টাৰ এইটো হ'ল আমাৰ ডেটো আহিলে এতিয়া আছে আমাৰ ইয়েৰটো লাগে ইয়েৰ ইকুৱেল ইয়েৰ ডেট সেল নাম্বাৰ ব্ৰেকেট ক্লোজ এণ্টাৰ এইটো হ'ল আমাৰ ইয়েৰ এতিয়া আমি কিছুমান মেজাৰ বনাম মই ইয়াতে ক্লিক কৰিছোঁ ইয়াতে মোক এটা মেজাৰ লাগে আমি কিমান কোৱান্টিটি সেলছ কৰিছোঁ ইকুৱেল সাম কোৱান্টিটি সেল এণ্টাৰ এইটো হ'লে মোৰ এটা মেজাৰ আছে মেজাৰ 1 মেজাৰ 1ত মোৰ কিমান টোটেল কোৱান্টিটি সেলছ হৈছে 2,30,188 কোৱান্টিটি আমাৰ সেলছ হৈছে এইটো হ'ল আমাৰ কোৱান্টিটি সেল ডাটা ট্ৰান্সফৰ্মলৈকে আমাৰ অলৰেডি সকলোখিনি কাম হৈ গৈছে এতিয়া আমি বনাম এটা পিভট টেবল ইয়াতে মই পিভট টেবুলত গৈছোঁ ইয়াত আমি পিভট টেবুল পিভট চাৰ্ট চাৰ্টেন টেবুল 2 চাৰ্টছ 4 চাৰ্টছ আমি যি লাগে ল'ব পাৰোঁ কিন্তু মই পিভট টেবুলে লৈছোঁ এটা নিউ ৱৰ্কশ্বিট লৈছোঁ দেন অ'কে এইটো এটা মোৰ নতুন ৱৰ্কশ্বিট আহি হ'ল এতিয়া এইখন হ'ল আমাৰ টেবুলখন ইয়াৰ পৰা আমি কি ফিল্ড সিলেক্ট কৰিম আমি নিজে সিলেক্ট কৰি ল'ব পাৰিম য'ত যি ৰিকুৱাৰমেণ্ট হয় আচ্ছা মোক ইয়াতে ডেট ফিল্ডটো লাগে ডেট ফিল্ডটো মই ৰোত লৈছোঁ আৰু মোক কোৱান্টিটি সেলছ লাগে আচ্ছা ডেট ফিল্ডটো লোৱাৰ লগে লগে মোৰ ইয়াত কোৱাৰ্টাৰ মান্থ গোটেইখিনি আহি গৈছে কাৰণ ডেট ফিল্ডটো এটা হাইৰাৰ্কি হৈ গৈছে 2019 20 আৰু 21 একেলগে মোৰ এনেকৈ আহি গৈছে ইয়াত কোৱাৰ্টাৰৰ ভিতৰত আমাৰ মান্থ আহিব মান্থৰ ভিতৰত ডেট আহিব ইয়াত মোক গ্ৰেণ্ড টোটেলটো নালাগে মই ৰিমুভ কৰিছোঁ এতিয়া আমি ইয়াক লৈ এটা চাৰ্ট বনাব পাৰোঁ অল টেপ 1 প্ৰেছ কৰিছোঁ মই এইটো ইয়াত আমি ডাটা লেভেলটো শ্ব' কৰি দিছোঁ শ্ব' ডাটা লেভেল 2019 20 আৰু 2021ত আমাৰ কিমান কোৱান্টিটি সেলছ হৈছে গোটেইখিনি শ্ব' কৰিছে এইটো মই হাইড কৰি থৈছোঁ এতিয়া 2019ত যদি আমি ডাবল ক্লিক কৰোঁ তেতিয়াহ'লে ই নিজে নিজে ড্ৰিল ডাউন হ'ব কাৰণ ইয়াত আমাৰ ডেটটোৰ যিটো হাইৰাৰ্কি হৈ আছে সেই হাইৰাৰ্কিৰ কাৰণে ই ড্ৰিল ডাউন হ'ব এতিয়া যেতিয়া মই 2019ত ডাবল ক্লিক কৰোঁ চাওক 19ত কোৱাৰ্টাৰ 1 2 3 4 চাৰিটা কোৱাৰ্টাৰ আহি গ'ল যদি মই কোৱাৰ্টাৰ 1ত ডাবল ক্লিক কৰোঁ তেতিয়া 1 কোৱাৰ্টাৰটো মান্থত আহি গ'ল এবাৰ যদি আমি মান্থত ডাবল ক্লিক কৰোঁ তেতিয়াহ'লে চব ডেট আহি গৈছে এনেদৰে আমি এটা এটা ষ্টেপ আমি এনালাইচিছ কৰিব পাৰিম এবাৰ আমি এই পাৰ্টটোকে কপি কৰিছোঁ ইয়াতে মই পেষ্ট কৰিছোঁ এবাৰ মোক এইখিনি নালাগে এইখিনি মই হটাই দিছোঁ এইটো মোক নালাগে মোক লাগে মান্থ ৰো ফিল্ডত মান্থ লাগে আইটেম ক'ত কোনটো আইটেম কোন মাহত কিমান সেলছ হৈছিলে আইটেম ক'ত এবাৰ লাগে মোক মান্থ আইটেম ক'ত সেলছ কোৱান্টিটি মান্থ সেলছ কোৱান্টিটি এইটো মোৰ মান্থ ৱাইজ সেলছ হৈছে কোনটো মাহত
কিমান চেলছ হৈছে আৰু কোনটো কোৱান্টিটি কিমান চেলছ হৈছে এইটো লৈছোঁ মই এইটো এনেদৰে আহিছে ইয়াতো মই এখন চাৰ্ট বনাই থওঁ কিনে আমি সিলেক্ট কৰিলোঁ অল টেপ 1 এখন চাৰ্ট হৈ গ'ল এইটো আমাৰ কাম নাই এইখিনি কাম নাই এইখিনি মই হাইড কৰি থৈছোঁ মান্থ ওয়াইজ কোৱান্টিটি সেল এই পাৰ্টটো মই আকৌ এবাৰ কপি কৰিছোঁ ইয়াতে পেষ্ট কৰিছোঁ এইখিনি আমাৰ প্ৰয়োজন নাই মোক এইবাৰ লাগে টোটেল সেলছ আমি কিমান সেলছ কৰিছোঁ টোটেল সেলছটো লাগে এইটো আমি এটা মেজাৰ ক্ৰিয়েট কৰিছিলোঁ টোটেল সেলছৰ এইটো হ'ল মেজাৰ টোটেল সেলছ হৈছিলে আমাৰ 2,30,188 এতিয়া আমি এই চাৰ্টখিনি আমি মুভ কৰিম আমি অন্য এটা পেজলৈ সাপোজ পেজ 3 পেজটো মই এটা নামটো চেঞ্জ কৰিছোঁ মই ডেশবোৰ্ড কৰিছোঁ চাৰ্টখিনি আমি মুভ কৰি দিওঁ ৰাইট ক্লিক কৰিছোঁ মই মুভ চাৰ্ট ডেশবোৰ্ডত মুভ কৰিছোঁ এখন আহি গ'ল ইয়ালে আকৌ মই ইয়াত গৈছোঁ এখন চাৰ্টটো মোক নালাগে মই আকৌ মুভ কৰিছোঁ মুভ চাৰ্ট ডেশবোৰ্ডত মুভ কৰিছোঁ ওকে দুইখন চাৰ্ট মোৰ ইয়ালৈ আহি গৈছে ইয়াত আমি ডিজাইন কৰিম এইখিনি হ'ল চাৰ্ট এনেকৈ চাৰ্টখিনি বনোৱা হয় ডিজাইনিঙত বিশেষ একো নাই গোটেই চাৰ্টখিনি এনেকৈ পাৱাৰ পিভট এড কৰি পিভট টেবুলত এনেকৈ চাৰ্টখিনি বনোৱা হয় আৰু ডেশবোৰ্ড আকাৰত এই গোটেই গ্ৰাফখিনি তাত প্ৰেজেণ্ট কৰা হয় আৰু কিছুমান স্লাইচাৰ এড কৰি দিয়া হয় এইখিনি বিশেষ কৰিব লগা একো নাই মেইন কামটো হ'ল এইটো যেনেদৰে আমি এতিয়া ইয়াত 3টা বছৰৰ সেলছ ওলাইছে এতিয়া ইয়াত মই যিকোনো এটা জেগাত ক্লিক কৰিলে মোৰ সাপোজ মই 19ত ক্লিক কৰিলোঁ 19ত 4টা কোৱাৰ্টাৰৰ ওলাই গৈছে 1 2 3 4 এতিয়া ফাৰ্ষ্ট কোৱাৰ্টাৰ যদি মই ডাবল ক্লিক কৰোঁ ফাৰ্ষ্ট কোৱাৰ্টাৰত মোৰ নাই সেকেন্ড কোৱাৰ্টাৰত আছিলে ডিজাইনিঙত আমাৰ এইখিনিয়ে হয় আজিৰ ভিডিঅ'টোত আমি এইখিনিলৈকে শিকিলোঁ নেক্সট ভিডিঅ'ত আমি শিকিম এটা ডেশবোৰ্ড ডিজাইন কৰিবলৈ আপোনালোকে চাগে মোৰ ভিডিঅ'টো চাই নিশ্চয় ভাল পাইছে যদি ভাল লাগিছে চেনেলটো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰিব ধন্যবাদ